হেল্ল' ষ্টুডেণ্টছ কি খবৰ সকলোৰে খবৰ নিশ্চয় ভাল আজিও তোমালোকৰ বাবে বৰ ধুনীয়া এটা কুৱেশ্যন লৈ আহিছোঁ ভাল কেইটামান কুৱেশ্যন লৈ আহিছোঁ গতিকে তোমালোকে এই কুৱেশ্যনকেইটা ভালদৰে চাবা ইম্পৰ্টেণ্ট হ'ব তোমালোকৰ কাৰণে আৰু নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবা কাৰণ মই তোমালোকৰ বাবে বৰ ধুনীয়া ধুনীয়া ভিডিঅ' দিম কুৱেশ্যনকেইটা হৈছে দ্য টেল অফ কাষ্টাৰ্ড দি ড্ৰেগন নামৰ পয়েমটোৰ পৰা গতিকে এই কুৱেশ্যনকেইটা তোমালোকে আগতে মেট্ৰিকতো আহিছে গতিকে তোমালোকে ভালদৰে চাই যাবা উইদাউট মাছ ডিলে লেটছ ষ্টাৰ্ট দি ভিডিঅ' প্ৰথম কুৱেশ্যনটো আছে হাউ ডিড কাষ্টাৰ্ড দ্য ড্ৰেগন ছেভ বেলিণ্ডা ফ্ৰম দ্য পাইৰেট এইটো আহিছিলে আমাৰ HSLC 2020 কেনেকৈ কাষ্টাৰ্ড দ্য ড্ৰেগনটোৱে বেলিণ্ডাক পাইৰেটটোৰ পৰা ছেভ কৰিছিল বা বচাইছিল কাষ্টাৰ্ড দি ড্ৰেগন জাম্পড আপ স্নৰ্টিং লাইক এন ইঞ্জিন এণ্ড এটেকড দ্য পাইৰেট ফায়াৰছলি এতিয়া আমাৰ কাষ্টাৰ্ড দি ড্ৰেগনটোৱে মানে কি কৰিছিল জঁপিয়াই উঠিছিল আৰু স্নৰ্টিং লাইক এন ইঞ্জিন এটা আমাৰ ইঞ্জিনৰ দৰে শব্দ কৰি এণ্ড এটেক দ্য পাইৰেট ফায়াৰছলি আৰু খুব সাহসেৰে আমাৰ পাইৰেটটোক কি কৰিছিল এটেক কৰিছিল হি swallowed দ্য পাইৰেট ইন ওৱান গাল্প এণ্ড ছেভড বেলিণ্ডা এণ্ড হাৰ আদাৰ পেটছ এতিয়া আমাৰ কি কৰিছিল সি আমাৰ পাইৰেটটোক খাই পেলাইছিল গিলি পেলাইছিল আৰু বেলিণ্ডা আৰু আদাৰ পেটছ মানে আন আমাৰ যিসকল পোহনীয়া জন্তু আছিল সেইসকলক আমাৰ কি কৰিছিল সেই পাইৰেটটোৰ পৰা বচাইছিল কোনে বচাইছিল কাষ্টাৰ্ড দি ড্ৰেগনটোৱে সেইটো মই 2 মাৰ্কছৰ কাৰণে লিখিছোঁ গতিকে তোমালোকক যদি অকণমান দীঘলকৈ লাগে দীঘলকৈও লিখিব পাৰা মই কিন্তু 2 মাৰ্কছৰ কাৰণেহে কুৱেশ্যনবোৰ দি আছোঁ কাৰণ বেছি মাৰ্ক নাহে ন এই আমাৰ পয়েমৰ কুৱেশ্যনত 2 মাৰ্কছেই আহে হায়েষ্ট গতিকে 2 মাৰ্কছৰ কাৰণে মই লিখাই দিছোঁ ঠিক আছে তাৰপিছত তোমালোকে ধুনীয়াকৈ লিখি ল'বা টুকি ল'বা হাউ ডিড দ্য ড্ৰেগন এটেক দ্য পাইৰেট কেনেকৈ আমাৰ পাইৰেটটোক ড্ৰেগনটোৱে এটেক কৰিছিল পাইৰেট মানে হৈছে সেই ডকাইতটোক কেনেকৈ ড্ৰেগনটোৱে এটেক কৰিছিল কাষ্টাৰ্ড দি ড্ৰেগন এটেক দ্য পাইৰেট ব্ৰেভলি এতিয়া আমাৰ কাষ্টাৰ্ড দি ড্ৰেগনটোৱে আমাৰ পাইৰেটটোক ব্ৰেভলি মানে সাহসেৰে কি কৰিছিল এটেক কৰিছিল হি অপেণ্ড হিজ মাউথ ৱাইড সি তাৰ মুখখন ডাঙৰকৈ মেলিছিল অপেণ্ড হিজ মাউথ ৱাইড মানে ডাঙৰকৈ মেলিছিল মেড এ লাউড ৰ'ৱাৰ আৰু এটা আমাৰ ডাঙৰ গুজৰণি মাৰিছিল এণ্ড চেজ দ্য পাইৰেট তাৰপিছত আমাৰ পাইৰেটটোক খেদি গৈছিল চেজ মানে খেদি যোৱা পাইৰেট মানে ডকাইতটোক খেদি গৈছিল ফাইনেলি চুৱেলিং হিম কমপ্লিটলি আৰু তাক লাষ্টত কি কৰিছিল সম্পূৰ্ণকৈ কি কৰিছিল চুৱেলিং কৰিছিল মানে গিলি পেলাইছিল নেম দ্য পেটছ ডেট বেলিণ্ডা হেড বিচাইড দ্য ড্ৰেগন এইটো আমাৰ 2023ত আহিছিল এতিয়া আমাৰ ড্ৰেগনটোৰ বাহিৰে আমাৰ বেলিণ্ডাৰ যিকেইটা আমাৰ পেটছ আছিল পোহনীয়া জন্তু আছিল সেইকেইটাৰ নাম লিখিবলৈ কৈছে বেলিণ্ডা হেড এ লিটল ব্লেক কিটেন নেমড ইংক এটা আমাৰ কি আছিল মেকুৰীৰ পোৱালি আছিল কলা মেকুৰীৰ পোৱালি আছিল সৰু সেইটো নাম আছিল ইংক আৰু এ গ্ৰে মাউচ নেমড ব্লিংক আৰু এটা আমাৰ ধোঁৱা বৰণীয়া নিগনি আছিল নামটো আছিল ব্লিংক এণ্ড হেৰি য়েল্ল' ডগ আৰু এটা আমাৰ হালধীয়া কুকুৰ আছিল য়েল্ল' ডগ এটা হালধীয়া কুকুৰ আছিল নামটো আছিল মাষ্টাৰ্ড বিচাইড দ্য ড্ৰেগনটোৰ বাহিৰে এইকেইটা আমাৰ আছিল তেওঁৰ পোহনীয়া জন্তু কি আছিল ব্লেক কিটেন আৰু ব্লেক কিটেনটোৰ নাম কি আছিল ইংক আছিল আৰু আমাৰ গ্ৰে মাউচটোৰ নাম আছিল ব্লিংক আৰু আমাৰ য়েল্ল' ডগটোৰ নাম আছিল মাষ্টাৰ্ড হুৱেৰ ডিড বেলিণ্ডা লিভ নেম দ্য পেটছ পজেছড বাই হাৰ আমাৰ এই যিকেইটা আমাৰ পেটছ আছিল বা পোহনীয়া জন্তু আছিল এইকেইটা তোমালোকে মনত ৰাখিবা আহিব বেলিণ্ডা লিভড ইন এ লিটিল হোৱাইট হাউচ বেলিণ্ডা আমাৰ এটা হোৱাইট হাউচত বাস কৰিছিল চি হেড 4 পেটছ তেওঁৰ আমাৰ কেইটা পেটছ আছিল 4টা পেটছ আছিল এই ব্লেক কিটেন এটা আমাৰ কলা মেকুৰী আছিল সৰু আৰু সেই আমাৰ মেকুৰীটোৰ নাম আছিল ইংক এই গ্ৰে মাউচ এটা আমাৰ ধোঁৱা বৰণীয়া নিগনি আছিল নামটো আছিল ব্লিংক এই য়েল্ল' ডগ এটা হালধীয়া কুকুৰ আছিল নামটো আছিল মাষ্টাৰ্ড এণ্ড এ ড্ৰেগন আৰু এটা আমাৰ ড্ৰেগন আছিল নামটো আছিল কাষ্টাৰ্ড হু ৱাজ ব্লিংক এতিয়া আমাৰ ইংক কোন আৰু ব্লিংক কোন সুধিছে ইংক ৱাজ এ লিটল ব্লেক কিটেন ইংক আছিল এটা আমাৰ সৰু ব্লেক কিটেন মানে এটা কলা কিটেন বা মেকুৰীৰ পোৱালি এ ব্লিংক ৱাজ এ স্মল গ্ৰে মাউচ আৰু এটা ব্লিংকটো হৈছে আমাৰ এটা সৰু গ্ৰে মাউচ মানে ধোঁৱা বৰণীয়া নিগনি এটা সৰু বোথ আৰ ৱেৰ বেলিণ্ডাছ পেটছ আৰু দুইটাই আমাৰ বেলিণ্ডাৰ কি আছিল পোহনীয়া জন্তু আছিল হু ৱাজ মাষ্টাৰ্ড কোন আছিল হু ৱাজ কাষ্টাৰ্ড আৰু কাষ্টাৰ্ড কোন আছিল মাষ্টাৰ্ড ৱাজ এ য়েল্ল' ডগ হু ৱাজ ভেৰি ব্ৰেভ আমাৰ মাষ্টাৰ্ড আছিল এটা য়েল্ল' ডগ আৰু যি আমাৰ মানে কি হৈ থাকে ফুটনি মাৰি থাকে খুব সাহসী বুলি হু ৱাজ ভেৰি ব্ৰেভ মানে খুব সাহসী বুলি ফুটনি মাৰি থাকে এণ্ড এ কাষ্টাৰ্ড ৱাজ ড্ৰেগন হু চিমড কাৱাৰ্ডলি বাট ৱাজ ট্ৰুলি ব্ৰেভ এট হাৰ্ট
কাষ্টাৰ্ডটো কাষ্টাৰ্ডটোৰ নাম আছিল কাষ্টাৰ্ডটো আছিল এটা ড্ৰেগন হু চিমড কাৱাৰ্ডলে, যিটো আমাৰ এনেকুৱা দেখি যে তাৰ কোনো সাহসেই নাই, কাৱাৰ্ডলি ভয়াতুৰ যেন দেখি, বাট ৱাজ ট্ৰুলি ব্ৰেভ এট হাৰ্ট, কিন্তু তাৰ আচল সাহসটো, তাৰ কলিজাত আচল সাহসটো আছিলে। ব্ৰিফলি ডেছক্ৰাইব দ্য ফিজিকেল ফিচাৰ্ছ অফ দ্য ড্ৰেগনটোৰ আমাৰ যিটো ফিজিকেল ফিচাৰ্ছ বা ফিজিকেলি সি কেনেকুৱা দেখিবলৈ, সেইটো আমাৰ ডেছক্ৰাইব কৰিবলৈ কৈছে। এইটো ইম্পৰ্টেণ্ট দেই, বেছি ইম্পৰ্টেণ্ট। কাষ্টাৰ্ড দ্য ড্ৰেগন হেড বিগ চাৰ্ভ টিথ, আৰু আমাৰ কাষ্টাৰ্ড দ্য ড্ৰেগনৰ আমাৰ কি আছিল, বিগ চাৰ্ভ টিথ আছিল, মানে ডাঙৰ চোকা দাঁত আছিল। স্পাইকছ অন হিজ বেক, আৰু তাৰ বেকত আমাৰ কি আছিল, স্পাইকছ আছিল। স্কেলছ আণ্ডাৰনিথ, আৰু আমাৰ আণ্ডাৰনিথ তলৰ ফালে আমাৰ কি আছিল, স্কেলছ আছিল, মানে আঁচ পৰা আছিল। এণ্ড ড্ৰেগাৰ লাইক ক্লছ, আৰু ক্লছবোৰ কেনেকুৱা আছিল, ড্ৰেগাৰ টাইপ আছিল, মানে ড্ৰেগাৰ টাইপ ক্লছ আছিল, মানে হাতোৰাবোৰত আমাৰ ড্ৰেগাৰ টাইপ আছিল, মানে নখবোৰ ড্ৰেগাৰ টাইপ। হি হেড মাউথ লাইক এ ফায়াৰ প্লেচ, আৰু তাৰ মুখখন কেনেকুৱা আছিল, ফায়াৰ প্লেচ, মানে জুইশালৰ দৰে আছিল। এণ্ড নোজ লাইক এ চিমনি, আৰু নোজকেইটা মানে নাককেইটা কেনেকুৱা আছিল, আমাৰ চিমনি টাইপ আছিল। এনেকুৱা ধৰণৰ তোমালোকৰ কাৰণে ভিডিঅ' আহি থাকিব। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট নিশ্চয় কৰিবা, আৰু তোমালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা। এইখিনি আছিল, আৰু তোমালোকক এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকিম। গতিকে তোমালোক ভালে থাকা, কুশল থাকা, আৰু চাই থাকিবা তোমালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থ টিউটৰিয়েলছ। থেংক ইউ গাইজ।